গাইজ মই এটা সৰুকৈ খানা খাই আজি আহি গ'লোঁ আমাৰ অলপমান ফুৰিব এইটো আমাৰ ঘৰ এইটো আৰু ৱাইট এংগেলৰ কাৰণে বেছি দূৰ দেখা পাই আছে বাৰু মানে ভাবিলোঁ এটা সৰুকৈ শ্বৰ্টছে দিওঁ তো বহুত বেছি ভাল লাগি আছে মনোমোহা দৃশ্য এটা চাই লওক আপোনালোকে কি ধুনীয়া হৈছে ৱাও কি যে শান্তি গাইজ মানে শব্দবিহীন মই বৰ্তমান মানে কি ক'ম আৰু এনেকুৱা নিচিনা জেগাত যদি আপোনালোকক ফিল লাগে সেনেকৈ হ'লে আপোনালোকে কণ্টেক্ট কৰিব সুবৰ্ণ ৰহাক